Hello everyone, welcome to my channel that is Direct Priyanka. Aji moi eta recipe video lo apnalukor majot ahisu aru aji moi banam mutton ghilafi pulao. Bohut beshi tasty recipe hoy, okoman banaude difficult hoy kintu khabole himane beshi tasty hoy. Moi jiman dur paru apnalukok himan simple ke recipe tu dekhabole chesta korim. Let's start a video tar agote chao guchi aru maste ke ki kori ase. আজি গুচি রকমান গাটু বেয়া হে কারণে গুচি হুয়ে থাকিব বিচাৰিছে উঠিছ বাজাত খুবা খোৱা যদি হুই দিয়া দে সেং বোলা উঠা মানু উঠি কবার পৰা কবাত পালে গৈ উঠা এতিয়া আমি এটা শুকান কেৰাহী লৈ বস্তুখিনি প্লেচ কৰিম ফার্স্টতে আমি দিছো মাটনখিনি এতিয়া আমি উইথ ভেজিটেবলস খিনি মই ইয়াতে গাজৰ দিছো ফার্স্টতে এতিয়া দিছো ক্যাপসিকাম এবাৰ দিছো কাজু আপোনালোকে খিসমিসও এড কৰিব পাৰে মই খিসমিস ভাল নাপাও কাৰণে মই এড কৰা নাই এতিয়া আৰু যিখিনি মছলা আছে সেইখিনি স্প্ৰেড কৰি দিম এতিয়া আমি কুক ৰাইচখিনি প্লেচ কৰিম প্লেচ কৰা হোৱাৰ পিছত আমি যিটো সোপ পানী আছিলে সেইখিনি ৰাউণ্ড কৰি ঢালি দিম
আৰু যেতিয়া আমি বইল কৰিছিলোঁ মাটনটো বইল কৰোঁতে যিখিনি বইল মচলা আছিলে বিলাহীৰ সৈতে সেইখিনি আমি ওপৰত টপিংছ কৰি দিম এতিয়া আমি ইয়াতে এড কৰিম ঘি ঘিটো চাৰিওফালে স্প্ৰেড কৰি দিম এটা টেষ্ট কৰি চাওঁ কেনেকুৱা হৈছে ডেলিশিয়াছ বহুত বেছি ভাল হৈছে বহুত